নমস্কাৰ আজি অসমীয়া পাকঘৰৰ অনুষ্ঠান আছে আচলতে আজি নহয় এইটো ন মাৰ্চৰ অনুষ্ঠান এইটো আছিল চাবোৱাত আৰু দেখিছে পেণ্ডেটোৰ লগত ছোৱালীবিলাকৰ কাপোৰ সাজ একদম ধুনীয়াকৈ মিলি গৈছে ৰঙিলী হৈ গৈছে আজি অনুষ্ঠান কৰিবলৈ অসমীয়া পাকঘৰৰ আৰু চাবুৱাত যিটো অনুষ্ঠান আছিল খাদ্য ৰন্ধনৰ পৰিৱেশন টেবুল দেখিয়েই গম পাইছে চাগে মানুহ কিমান হ'ব কিন্তু মোৰ ঘৰত ইমান মানুহ দেখি হয়তো ভাবিছে কিবা ঘটনা হ'ল মই কিবা কৰিলোঁ চাগে সেইকাৰণে ইমান মানুহ মোক মাৰিবলৈ আহিছে আচলতে এইটো এটা অনুষ্ঠানৰ বাবে জাকি লৈছোঁ আমি দুটা অনুষ্ঠান আছে বৃহৎ বৃহৎ অনুষ্ঠান সেয়েহে চাৰিখনকৈ গাড়ী গাড়ী এয়া সাজু হৈছে যাবলৈ আৰু এয়া মই হালধি চাটনি আৰু এয়া বইল দাইল আৰু সৰু আলুগুটি ভজাৰে এয়া খায় যাবলৈ ওলাই আছোঁ খৰখেদাকৈ দুটা অনুষ্ঠান আছে যিহেতু অসমীয়া পাকঘৰৰ আজি অনুষ্ঠান আছে নামটি আৰু দীক্ষুত আৰু এই অনুষ্ঠানকেইটা আচলতে তেৰ মাৰ্চৰ অনুষ্ঠান হয় বহুত দিন অনুষ্ঠানৰ ভিডিঅ' দিব পৰা নাই আপলোড কৰা নাই পলমকৈ দিছোঁ আৰু এয়া অনুষ্ঠানৰ গৃহ আহি পালোহি যিটো নামটিৰ অনুষ্ঠান সেই অনুষ্ঠানটো এজন ডক্টৰৰ বিবাহ অনুষ্ঠান হয় আৰু সোমায়ে দেখিলোঁ যুৱতীসকলে যুৱক যুৱতীসকলে ইতিমধ্যে নিজৰ কামবোৰ কৰি আছে সুন্দৰভাৱে মই নোহোৱাকৈ তেওঁলোকে সুন্দৰভাৱে কৰি আছে এয়া অসমীয়া আমাৰ ৰান্ধনীসকল অসমীয়া যুৱকসকল আৰু কি কি খাদ্য বনাইছে আজি স্পেচিয়েল কিছুমান খাদ্য আছে সেয়া দেখুৱাম আমি এইটো কি বনাইছা আৰু এয়া গুড় ভাজি গুড়ৰ জোল বনাই আছে এয়া ভাত এয়া পোলাও ইতিমধ্যে হৈ গ'ল আৰু তাৱা ভেজৰ কাৰণে এয়া তিতা কেৰেলা আৰু এইফালে মাছটো হৈ গ'ল বোধহয় মাছৰ টেঙা এয়া মাছৰ টেঙা আৰু এইফালে মুড়ি ঘণ্ট এইফালে বাকীবিলাক বস্তু ৰেডি কৰিছে এইটো কি মাছ নে চিকেন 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 কাৰী এইফালে ইয়াৰ চুলি এয়া তাৱাভেজৰ বাবে ব্ৰকলি আলু বে এইফালে গাজৰ আৰু দাংবডি ভাজি থোৱা হৈছে এইখিনি হৈছে পনীৰ পনীৰখিনি ধুনীয়া লাগিছে ভাল লাগে খাই আৰু এইফালে তাৰকা মাৰিবলৈ কাৰণে সাজু কৰিছে এইফালে বেঙেনা ফ্ৰাই ৰেডি কৰিছে আৰু এয়া দেখিছে তেলাল খাহী ছাগলীৰ মাংস ইতিমধ্যে সাজু হৈ গৈছে আৰু এয়া যুৱতীসকলে খৰখেদাকৈ নিজৰ কামসমূহ সমাধা কৰিছে তেওঁলোকে বস্তুবিলাক সজাই দিয়া হয় সজাই থকা হৈছে যাহ' ফটোগ্ৰাফাৰ নেকি মই ফটোগ্ৰাফাৰ নহয় নহয় আজি অকণমান আমাৰ দাদাক শিকাই দিব

অসমীয়া পাকঘৰৰ নামটিৰ যিটো অনুষ্ঠান চাই আছে সেই অনুষ্ঠানটোত কি কি খাদ্য ৰন্ধন কৰিছিলোঁ আমি চাওঁহক এয়া বেঙেনা ফ্ৰাই এয়া জলকীয়া নিমখ এয়া নেমু এয়া পদিনা চাটনি আনফালে আছে এয়া খেজুৰ আৰু কাজুৰ মিঠা চাটনি এয়া পাপৰ বাদাম এয়া কাজৰ বিট তিয়ঁয়হ ছালাদ হিচাপে সজাই ৰখা হৈছে এয়া আপোনালোকক সম্ভাষণ জনাইছে নৰ্চীয়ে দি আছে এয়া নান বাটাৰ নান এয়া বৃষ্টি বৃষ্টি আপোনালোকক সম্ভাষণ জনাই এয়া দি আছে ভেজ পোলাও আৰু এয়া হৈছে শ্যামলিমাহ শ্যামলিমাই মিচিকৈ হাঁহি মাৰি এয়া দি আছে ভাত বাচমতী চাউলৰ আৰু এয়া বৰষা বৰষাই এয়া দি আছে ডাল ফ্ৰাই এয়া সুন্দৰ তাৰকা মৰা ডাল ফ্ৰাই আৰু এয়া হৈছে টাৱা ভেজ টাৱা ভেজ দি আছে ইয়াত বিভিন্ন ধৰণৰ শাক পাচলি ভজা আছে আৰু এয়া হৈছে আমাৰ চিখা চিখাই দি আছে এয়া পনীৰ বাটাৰ মছলা আৰু এইফালে আমাৰ প্ৰকৃতি প্ৰকৃতিয়ে এয়া দি আছে এয়া মাছৰ টেঙা জোল এয়া সুন্দৰভাৱে বনাইছে মাছৰ টেঙা অসমীয়া মানুহৰ যি আৱেগ আৰু এইফালে আমাৰ খোলালি খোলালিয়ে এয়া দি আছে চিকেন কাৰী এয়া সুন্দৰভাৱে ৰেষ্টুৰেণ্ট ষ্টাইলত চিকেন কাৰী বনোৱা হৈছে এয়া পিংকি পিংকিয়ে দি আছে এয়া খাহী ছাগলী মাংস তেলালভাৱে বনোৱা কি সুন্দৰ গ্ৰেভি চাওক আৰু এয়া হৈছে ৰিম্পী ৰিম্পীয়ে এয়া দি আছে এয়া জলকীয়া ভাজি পচলা আৰু মাছৰ মাথা আৰু এয়া হৈছে ফ্ৰুইট ছালাড ফ্ৰুইট ছালাড বাতিত সজাই ৰখা হৈছে আৰু এয়া হৈছে যুৱতীসকল যুৱতীসকলে সুন্দৰভাৱে মূৰত গামোচা মাৰি লৈছে গাঁৱৰ যুৱতীৰ ৰূপত আহিছে তেওঁলোকে আজি আৰু এয়া সুন্দৰ ৰিহা মেখেলা পিন্ধিছে তেওঁলোকে আৰু এইবাৰ আমি আনটো অনুষ্ঠানৰ বাবে যাবলৈ ওলাইছোঁ আনটো অনুষ্ঠান আছে আমগুৰিত সেইটো অনুষ্ঠানতো খাদ্য ৰন্ধন পৰিৱেশন আছে সেয়েহে যাবলৈ ওলাইছোঁ আৰু দুয়োটা অনুষ্ঠান একেলগে হৈছে সেইকাৰণে দুইফালে যাবলগীয়া হৈছে আৰু আমগুৰি অনুষ্ঠানটোত খাদ্যঘৰত সোমাই দেখিলো ভিৰ আৰম্ভ হ'বলৈ লৈছে আৰু যুৱতীসকলেও যুৱক যুৱতীসকলেও নিজৰ কাম কৰি আছে আৰু এইবাৰ সোমাই গ'লো ৰান্ধনীশাললৈ ৰান্ধনীশালত পুৰা ব্যস্ততা বাঢ়িছে আমাৰ ৰান্ধনীসকলৰ তেওঁলোকে খাদ্য প্ৰস্তুত কৰি আছে আমগুৰি অনুষ্ঠানটোৰ খাদ্য ৰন্ধনত কি কি খাদ্য আছে দেখুৱাম তাৰ আগতে এয়া যুৱতীসকলক দেখুৱাই লৈছোঁ আৰু এয়া দেখিছে সুন্দৰ সুন্দৰ আমাৰ বুফেছেটত এয়া খাদ্য পৰিৱেশন হৈ আছে ছোৱালীবিলাক কিয়

আৰু আজি অসমীয়া পাকঘৰ ৰান্ধনীয়েনো কি কি ৰান্ধিছে চাহক এয়া সুন্দৰ প্লেটসমূহ সজাই ৰখা হৈছে এয়া চামুচ এয়া জলকীয়া এয়া নিমখ আৰু এয়া ছালাড ষ্টেণ্ড চালাদসমূহ সজাই ৰখা হৈছে এয়া সৰু আলুগুটি ভজা এয়া হৈছে বিলাহী পিটিকা পোৰা বিলাহী পিটিকা এয়া হৈছে মাছৰ পিটিকা আৰু আনফালে এয়া ৰঙালাও ফ্ৰাই এয়া পদিনা চাটনি এয়া হৈছে ৰঙালাও ফ্ৰাই আৰু এয়া প্ৰথমগৰাকী যুৱতী এয়া তাই দি আছে নান সুন্দৰ বাটাৰ নান আৰু আনখন হাত এয়া আনটো বফে চেটত এয়া দি আছে তাই ভা পোলাও আৰু এয়া মৰমি মৰমিয়ে দি আছে এয়া ভাত আৰু এয়া হৈছে বৰ্ণালী বৰ্ণালীয়ে এয়া দি আছে দালি এয়া মিহলি ডাল আৰু এয়া আমাৰ নিহাৰিকা নিহাৰিকা দি আছে এয়া মিক্স ভেজ আৰু এয়া হৈছে আমাৰ ৰিণি ৰিণীয়ে এয়া দি আছে এয়া পনীৰ বাটাৰ মছলা চাহি পনীৰ এয়া আৰু এয়া ৰিণি মিচিকা হাঁহিমাৰি এয়া দি আছে তাই কণীডম এয়া কণী দম আৰু এয়া হৈছে স্পৃহা স্পৃহাই এয়া দি আছে মাছ ভেদাইলতা নৰসিংহৰে জোল এয়া ভেদাইলতা নৰসিংহ বনোৱা হৈছে খুব সুস্বাদু হৈছিল খাবলৈ আৰু এয়া হৈছে আমাৰ হোণমণি হোণমণিয়ে দি আছে এয়া চিকেন ফ্ৰাই কুকুৰা মাংস ভজা ৰঙাকৈ আৰু এয়া হৈছে প্ৰণিতা প্ৰণীতাই এয়া দি আছে ছাগলী মাংস ছাগলী মাংসৰ এয়া জোল সুন্দৰ গ্ৰেভি আৰু এয়া দিছে জলা ভাজি আচলতে যুৱতী আছে সেই সময়ত খাবলৈ গৈছিল সেয়েহে কেইজনীমান যুৱতীয়ে কৰি থাকিব লগা হৈছে বাকীসকলে খাই আছে এয়া হৈছে গাজৰৰ হালোৱা আৰু এয়া যুৱতীসকলে ব্যস্ত হৈ পৰিছে অতিথিক আপ্যায়ন কৰাত আৰু এইবাৰ অসমীয়া পাকঘৰৰ ৰান্ধনীয়ে ৰন্ধা আমগুৰি যি থালিখন সেইখন এয়া হৈছে চালাদ এয়া বিলাহী পিটিকা এয়া মাছৰ পিটিকা আৰু আনফালে এয়া ব্ৰকলি ফুলকবি বিনচৰ ভাজি এয়া এটুকুৰা ডাঙৰ কুকুৰা মাংস আচলতে আধা ব্ৰইলাৰটোৱে আছে গুটিটো এইটো হৈছে কণী আৰু এয়া চাটনি আৰু এয়া ছাগলী মাংস আৰু এয়া সৰু আলুগুটি ভজা আৰু এয়া বেঙেনা ফ্ৰাই আৰু এইখন হৈছে আজিৰ যি আমগুৰি অনুষ্ঠানৰ থালিখন আৰু এইখন হৈছে নান বিশেষ থালি আচলতে দুখন বনাই লৈছোঁ এখন নানৰ থালি সজাইছোঁ আৰু এখন ভাতৰ আৰু এইখনত নানৰ লগত আছে কুকুৰা মাংস ভজা ছাগলী মাংস পনীৰ আৰু ব্ৰকলি ভাজি আৰু এয়া হৈছে মই খোৱা থালিখন ইয়াত ভেদাইলতা নৰসিংহ মাছৰ জোল এয়া জাতিলাও মাছৰ মাথা ভাজি এয়া পিটিকা চাটনি আৰু ছালাডৰ সৈতে আৰু এই যিখন ৰুটি থালিখন দি দিলোঁ মই আমাৰ লগৰকেইজনক আৰু এইখন থালি হৈছে নামটিৰ যি অনুষ্ঠান দিগচুৰ অনুষ্ঠানৰ থালি তাতো আমাৰ বিশেষ বিশেষ খাদ্য ৰন্ধন হৈছিল ইতিমধ্যে আপোনালোকে দেখিলে আৰু তাৰেই বিশেষ থালিখন এখন ভিডিঅ' কৰিবৰ বাবে সজোৱা হৈছিল মই নাছিলোঁ যুৱতীসকলে সজালে অনুষ্ঠানৰ পৰা আহিলোঁ এতিয়া গাড়ীলৈ টোপনি ক্ষতি হৈ আছে বহুত দিন সেইকাৰণে ভাবিলোঁ অকণমান জিৰণি লওঁ যিহেতু ল'ৰা দিছোঁ আজি এভেইলেবল ল'ৰা দিছোঁ কৰি আছে সিহঁতি কাম অকণমান ৰেষ্ট ল'ম এতিয়াৰ পৰা কাৰণ শুবলৈ সময়ে নাপাওঁ নহ'লে ৰেষ্ট ল'বলৈ সময়ে নাপাওঁ স্বাস্থ্যটো মানে টোপনি ক্ষতিৰ কাৰণেই অলপ বেয়াও হৈছে সেয়েহে ভাবিলোঁ অকণমান শুই লওঁ আমাৰ ইফতাৰ কৰিবলৈ আৰিফটি একদম পূৰা আনি থৈছে ৰেড বোল মাজা পানী দিগদাৰ কৰিব অলপ সময়ৰ পিছত খোৱা নাই দিনটো পবিত্ৰ ৰোজা মাহৰ ৰোজা ৰাখিছে আৰু একেবাৰে ৰাতিৰ সময়ত শেষ হ'বলৈ হ'ল অনুষ্ঠান আৰু এয়া শেষ অতিথিসকলে খাইছে আমি আজি অসমীয়া পাকঘৰৰ চাৰ্ভিচ ল'লো একচুৱেলি বহুত ভাল পালোঁ আপোনালোকেও মাতিব পাৰে এইটো যে তেওঁলোকৰ কমপ্লিট ছাৰ্ভিচ বহুত ভাল আৰু ষ্টাফখিনিও বহুত ভাল ৰাইজে পচন্দ কৰিছে মানে আমাৰ যিখিনি মানুহ আহিছিলে গোটেইখিনিয়ে পচন্দ কৰিছে সেইকাৰণে আমিও ছেটিছফাইড আপোনালোকেও মাতিব পাৰিব ধন্যবাদ কিবা খাই পিনে যথেষ্ট খাদ্য কেনেকুৱা পাইছে বুলি জানে সুন্দৰ চবে অতি সুন্দৰ পাইছে খাদ্যৰ পৰা একদম পাৰফেক্ট থেংক ইউ থেংক ইউ যাওঁ দেই ঐ হেৰি পচেন গৈ থাকোঁ এই আৰিফ ফচি আছে মোৰ লগত দেই চাই ল' হেৰিক থৈ গৈছোঁ ব'লা ব'লা অৱশে আমি আমগুৰি অনুষ্ঠান সামৰি যাবলৈ লৈছোঁ আৰু আমগুৰি অনুষ্ঠানৰ পৰা আমি যাবলৈ লৈছোঁ আৰু নামজিৰ যিটো অনুষ্ঠান নামটিৰ অনুষ্ঠানটো ইতিমধ্যে খটম হৈছে আমি গৈ তেওঁলোককো লগ কৰিম আমি আগবাঢ়ি দিলোঁ কাৰণ যিহেতু আনটো দলো ৰৈ আছে আমাৰ বাবে আৰু তেওঁলোককো পে'মেণ্ট কৰিব লাগিব অলৰেডি পে'মেণ্ট কৰি দিলে দুই ঘৰে আৰু খুব ভাল পালোঁ এইটো কিন্তু আটাইতকৈ উল্লেখনীয় দিশ পাইছোঁ আজি লগালগ তেওঁলোকে পে'মেণ্ট ক্লিয়াৰ কৰিছে আচলতে হয় তেওঁলোকে আমাৰ অনুভূতিক বুজি পাইছে যে ইমান কষ্ট কৰিছে ৰাতিপুৱাৰ পৰা গধূলিলৈকে তেওঁলোকে থৈ দিব বিচৰা নাই তেওঁলোকে লগালগ দি পঠিয়াইছে কাৰণ অসুবিধা হয় যেতিয়া আমি কাম কৰি পইচাটো আমাক নিদিয়ে সেইদিনাই কাৰণ গাড়ী জড়িত হৈ থাকে গাড়ীত চাৰি পাঁচখন গাড়ী জড়িত হৈ থাকে আৰু যিসকল আমাৰ লগত চাফাই কৰ্মী থাকে তেওঁলোকো তেওঁলোককো প্ৰয়োজন হয় কাৰণ সকলো মানুহৰে ইমান পইচা নাথাকে তেওঁলোকক তেওঁলোকে এদিনৰ বাবে আহে সেইদিনটোৱে তেওঁলোকৰ বাবে উপাৰ্জনৰ পথ থাকে আৰু পিছদিনাই লগালগ তেওঁলোকক পইচাটো প্ৰয়োজন হয় সেইকাৰণে আচলতে পইচাটো যদি লগালগ পায় মনটো খুব ভাল লাগে যেতিয়া মই কৈছোঁ যে পে'মেণ্ট কৰিলে সিহঁতৰ মুখত হাঁহিটো যিটো হাঁহি ওলাইছে সেইটো সঁচাকৈ খুব ভাল লাগে আচলতে এই অনুভূতিক সন্মান জনাইছোঁ তেওঁলোকৰ তেওঁলোকে আচলতে এনেও দিবই লাগিব কৈছে এনেও দিবই লাগিব সেইকাৰণে দি বুজিছে ভাল লাগে এনেকুৱা আৰু যথেষ্ট ভাল ব্যৱহাৰ পালোঁ দুই ঘৰৰ যি যি ডক্টৰ আছিলে নামটিৰ যি ডক্টৰ মই নামটো পাহৰিছোঁ পিছত্ৰম তেওঁৰ তেওঁলোকৰ ঘৰৰ ব্যৱহাৰো ভাল পালোঁ আৰু যথেষ্ট ভাল পাইছে খাদ্য আৰু ইয়াত যি আমগুৰি প্ৰগ্ৰেমতো খুব ভাল পাইছে তেওঁলোকে সাংঘাতিক আমাক ধুনীয়া ব্যৱহাৰ কৰিছে ভাল লাগিছে এতিয়া কৈ আছো আমি অনুষ্ঠানলৈ সেই ছোৱালীখিনিক লৈ যিহেতু সেই ছোৱালীখিনি ৰৈ আছে আমাৰ আৰিফৰ বাবে আৰিফক মই লৈ আহিলোঁ আৰু তাৰ বাবে ৰৈ আছে তাৰ গাড়ীখনতে যাব আৰু বাকীখিনিও আহি পাব তেতিয়ালৈকে গোটেইকেইখন গাড়ী ছয় সাতখন গাড়ী আমি क्या <laughs> नाकि